নমস্কার এই মুহূর্ত লৈছো অসমৰ ছাত্ৰ-ছাত্ৰী সকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ তোমালোকৰ বাবে এই মুহূৰ্তত লৈ আহিছো এবাৰ যি সকলো ছাত্ৰ-ছাত্ৰীয়ে 2024 চনৰ 29 ফেব্ৰুৱাৰীত গণিতৰ পৰীক্ষা দিছিলে মেট্ৰিক পৰীক্ষা দিছিলে সেই সকলো ছাত্ৰ-ছাত্ৰী সকলৰ বাবে আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ এবাৰ অসমৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ বেগুৱে এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে যে এবাৰ পাঠ্যক্ৰমৰ বাহিৰত যি বিলাক প্ৰশ্ন পৰীক্ষাত কাটিছিলে এই গুটিকেইটা প্ৰশ্নত এবাৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ বেগুৱে এটা সংবাদমেল মাধ্যমৰ যোগেদি স্পষ্টভাৱে ঘোষণা কৰি কয় যে পাঠ্যক্ৰমৰ বাহিৰত যিকেইটা প্ৰশ্ন আহিছিল আৰু যিমান মাৰ্কছৰ প্ৰশ্ন আহিছিলে গোটেইকেইটা প্ৰশ্নত সম্পূৰ্ণ মাৰ্ক দিয়া হ'ব বুলিও অসমৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ বেগুৱে স্পষ্টভাৱে এইটো কথা ঘোষণা কৰি দিছে ছাত্ৰ-ছাত্ৰীসকল তোমালোকে হয়তো নিশ্চয় গমেই পাইছা যে 29 ফেব্ৰুৱাৰী 2024 চনত যিটো গণিতৰ পৰীক্ষা হৈছিলে আৰু সেই গণিতৰ প্ৰশ্নকাকতখনত পাঠ্যক্ৰমৰ বাহিৰত বেলেগ ধৰণৰ প্ৰশ্ন পৰীক্ষাত আহি গৈছিলে গতিকে সেই প্ৰশ্নকাকতখনক লৈ পেলাই অসমৰ ৰাজ্যৰ শিক্ষাৰ্থীসকলে বিভিন্ন গাঁৱে ভূঞে ওলাই আহি ৰাজ্যৰ শিক্ষাৰ্থী শিক্ষা বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ আৰম্ভ কৰিছিলে আন্দোলন আৰম্ভ কৰিছিলে কিন্তু সেই আন্দোলনৰ পিছত এতিয়া অসমৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ বেগুৱে এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰি কয় যে পাঠ্যক্ৰমৰ বাহিৰত যিবিলাক প্ৰশ্ন পৰীক্ষাত কাটিছিলে আৰু সেই গোটেইকেইটা প্ৰশ্নৰ মাৰ্কবিলাক সম্পূৰ্ণৰূপে দিয়া হ'ব বুলিও ছাত্ৰ-ছাত্ৰীসকলক অনুৰোধ কৰিছে গতিকে ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ চিন্তাৰ কোনো কাৰণ নাই যিসকল ছাত্ৰ-ছাত্ৰীৰ পৰীক্ষা বেয়া হৈছিলে গণিত পৰীক্ষা গতিকে তোমালোকৰ গণিত পৰীক্ষা বেয়া হোৱাৰ বাবে চিন্তা কৰিব নালাগে এতিয়া তোমালোকক যিবিলাক প্ৰশ্ন পাঠ্যক্ৰমৰ বাহিৰত অৰ্থাৎ কিতাপৰ বাহিৰৰ পৰা যিবিলাক প্ৰশ্ন আহিছিলে যিমান মাৰ্কছৰ প্ৰশ্ন আহিছিলে গোটেইখিনিক সম্পূৰ্ণ মাৰ্ক দিয়া হ'ব বুলিও শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ বেগুৱে এই সিদ্ধান্ত গ্ৰহণ কৰিছে কাৰণ ছাত্ৰ-ছাত্ৰীসকলে প্ৰতিবাদ কৰিছিলে আন্দোলন কৰিছিলে সেইবাবে এতিয়া ৰাজ্যৰ শিক্ষা বিভাগে এই গুৰুত্বপূৰ্ণ সিদ্ধান্তটো গ্ৰহণ কৰিছে যে পাঠ্যক্ৰমৰ বাহিৰত যিবিলাক প্ৰশ্ন আহিছিলে আৰু গোটেইকেইটা প্ৰশ্ন এতিয়া সম্পূৰ্ণৰূপে মাৰ্ক দিয়া হ'ব আৰু তোমালোকৰ চিন্তা কৰিব নালাগে যদি পৰীক্ষা বেয়া হৈছে তেতিয়াহ'লে তোমালোকে সম্পূৰ্ণৰূপে মাৰ্ক পাই যাবা